এই সব কাম করা কিন্তু এই পুলিশও যে মেলাত দুপরিবা দেই কিয়া হে কিয়া কলা খুড়া হরমায় এটা কইছে যে বাবাক লই মই থানাত হাজির হবকে লাগে বাবাই কইছে মই না যাও মই হে জানো কি যে মেলাত পইছো এটা নিরামে কেন না যায় ও হরমায়া পাগলা হন তারা পি লকাব ধরে দিব বাসা এ থোয়া হে বাবাই কইছে এই নম ডালু সিগি বনুয়া সোয়ালি ভাল সোয়ালি সাংঘাতিক ভাল ধুনিয়া সুনিয়া কথা বাদ দে কিন্তু বড় অমায়িক ছোৱালী দেই সবতকে ডাঙর কথা সাংঘাতিক ভাল রান্ধে খুব ভাল রান্ধনি তেওঁ হাতে এটা খাব পাৰিবি দে তেখেত মোৰ দেউতা হয় তেখেতৰ এটা ব্যক্তিগত জীৱন আছে কলৈ গৈছে কিয় গৈছে এইবোৰ কথা মই সুধি সুধি পেঘিনিয়ে নাথাকো গৈছে আৰু ৰামেশ্বৰ চুতীয়াক ক'ব মিহিৰাম চুতীয়াক লৈ থানাত হাজিৰ হ'ব লাগে এৰি আপুনি জ্যেষ্ঠ নাগৰিক মই জ্যেষ্ঠ নাগৰিক জ্যেষ্ঠ নাগৰিক হিচাপে আপুনি থানাত সোমাই গ'ল শ্বেৰখান টানি আনি গপাছত বহি ল'লা ভৰিৰ ওপৰত ভৰি তুলি লওক পাল্লি টেবুলৰ ওপৰতো ভৰিখন তুলি দিয়ক তুলি দিব নালাগে দিয়কচোন এনেই কৈছোঁ আৰু হ'ল চুতীয়াক মাতি দিছো ঈশ্বৰ কৰিলে ৰাতিলে ধাম ধাম নাবাজিলে হল আৰু বুজিছানে এতিয়া অ মহন্ত দা হাই আপনার নাম লইছিল আপনি আহি অল লাগে এশ বছর জিয়াই থাকবো এশ বছর মই আকৌ ওলোটা কিবা বেলেগ চিন্তাহে কৰি আছো কি চিন্তা কৰি আছিলে নহয় চাওক মই বৰলা মানুহ বয়সটো হৈছেই এশ বছৰৰ কথাটো ভবাই নাই এতিয়া আপোনালোকে কওঁতেহে ভাবিছো যে আগলে মোৰ বহুত সময় আছে হৈছে চুতীয়া আপোনাৰ হাঁহিৰ লগত মই হাঁহি সহযোগ কৰিলো হাঁহক আকৌ নোৱাৰো নোৱাৰো বুজিছেনে সেইকাৰণে আপোনাক মতাই আনিছো হয় নেকি বাৰু কওকচোন এই শৰ্মাইজনী কিবা এটা বুজাওক হে আপুনি শৰ্মাইয়াক মই কি বুজাম আপুনি আৰু আপোনাৰ দেউতাকে থানালৈ গৈ মিচিং কেছটো যদি উঠাই নলয় বেয়া হ'ব বুলি কৈছে চাওঁচোন কিডাল কৰে অ' চুতীয়া এটা কথা কিন্তু বন্ধু যেতিয়া শত্ৰু হয় বৰ বেয়া কথা হয় আপুনি অলপ বুজক হে অ' বেৰাত মাৰবাক লগি অ' মোচন লৈয়ে আছে গোটেই ৰাতি যদি ধৰম ধৰম মাৰি থাকে আমাৰ বৰ দিগদাৰী হয় হে চুতীয়া আপুনি কিয় আহিছে তুমি মোক মাতি আহিছা সেইকাৰণে আহিছো মই মাতি আহিছো আপোনাক আৰে মোক আৰু দেউতাক মাতিছিলা কমপ্লেইনটো উঠাই ল'বলৈ কৈছিলা মই কমপ্লেইনটো উঠাই ল'বলৈ আহিলোঁ অঁ অৱশ্যে দেউতা আৰু মোক একেলগে আহিবলৈ কৈছিলা কিন্তু কি কৰিবা কোৱা দেউতা বয়স হৈছে বুঢ়া মানুহ তাতে চৰ্দি কাহ হৈছে তাতে আকৌ ঠাণ্ডা পৰিছে সেইকাৰণে মই অকলে আহিলোঁ মই থানাতহে মাতিছিলোঁ কমপ্লেইনটো থানাতহে আছে কি যে কথাবোৰ কোৱা চোৱা আজিকালি অনলাইন কাৰবাৰ শ্বপিং মলৰ বিল মোবাইলৰ বিল ইলেক্ট্ৰিচিটি বোৰ্ডৰ বিল চব ঘৰতে বহি বহি কৰিব পাৰি তাতে আকৌ স্বয়ং মানুহটো মই তোমাৰ সন্মুখত তুমি আকৌ থানালৈ যোৱাৰ কথা কোৱা মোৰ খং উঠাই নল'ব কিন্তু অ' খং উঠিবলৈ এতিয়াও বাকী আছেনে মোৰ মানে এটা টেণ্ডেঞ্চি আহিছে চাহ খাব পৰা যাব নেকি ইয়াত চাহ খোৱাৰ কি দৰকাৰ ধুবলৈ যাওক গোৱালপৰীয়া ছোৱালীয়ে চাহ ভাত সকলো খোৱাব নহয় অ' মই একদম পাহৰি আছিলোঁ পাই বৰ বেয়া কথা হ'ল মনত পেলাই দিবনে লাগিছিল দুবাৰ লগ ধৰিছো তাক বল বোলো দুইটা থানাৰ পৰা কি নাযায় থানাত হৰমায়ে মেনেজ নহবও পাৰে সেইকাৰণে বৰলা হৰমায়ে ঘৰলৈকে গৈছে আপুনি চিন্তা কৰিব নালাগে হৰমায়ে অলৰেডি মেনেজ হৰমায়ে তালে বাবা যোৱাটো তাৰমানে সঁচা সঁচা নিজ চকুৰে দেখি আহিছো কুকুৰৰ এজো বোধে
চিধা কেনেকে হব? এই বাবাই বাৰু তোক কিবা কৈছিল নেকি? কি কথা? এই যে গোৱালপৰীয়া ছোৱালীজনী যে পছন্দ কৰিছে, মোক কিয় কব? কোনোবা বেলেগ বন্ধু বান্ধৱক কৈছে চাগে। অ কওকচোন, কি কৈ আছিলে? মই মানে পেপাৰখনত ইম্পৰ্টেণ্ট নিউজ এটা পঢ়ি আছিলোঁ, আপোনাৰ কথাত মন দিয়া নাছিলোঁ, আকৌ এবাৰ কওক। ভোলাদাৰ কথা ক'লোৱে, ভোলাদাজি কালি গেছি, ৰাতি অহা নাই, চব জানো মই। হ'লেও বৰেৰ পৰাই উঠি দাউৰি আহিছোঁ, কি জানি ভোলাদা আহিছিয়ে। নাই অহা, নাহো বুলিয়েতো কৈ গৈছিল, ৰাতি খুইদক আমাৰ এওঁহে ৰখিছে। জানোহে, চব জানো। কথা কি জানে? কি? ভোলাদা বয়সত ডাঙৰ হ'লেও ভোলাদাৰ লগত মোৰ কিবা এটা বন্ধুত্বপূৰ্ণ ভাৱ গঢ়ি উঠছি। ভোলাদাক মই বিৰাট ভাল পাওঁ। তাৰমানে ভোলা ডাঙৰীয়াক আপুনি অন্তৰংগ বন্ধু বুলি ভাবে? খানাই হানেতো। আপুনি যেনেকৈ ভাবিছে তেখেতে বা আকৌ ভাবে নে নাভাবে? কোনটো কথা? অন্তৰংগ বন্ধু বুলি ভাবে হান পাওঁ। ঠিকে আছে, অন্তৰংগতা আৰু আন্তৰিকতা বেলেঞ্চ কৰি চলক। বেলেঞ্চ নহ'লে কিন্তু পিছত মনত বৰ কষ্ট পাব। লওক পেপাৰখন পঢ়ক। পেপাৰ নপঢ়ক। কিয়? অসমীয়াত মোৰ ইমান এটা আইডিয়া নাই। অঁ, মোৰ আকৌ ইংলিছত আইডিয়া নাই। অঁ, মনে মনে বহি থাকক, মই পেপাৰখন পঢ়ো। হ'ব দিয়ক। কেৰপাদা, পেপাৰ পঢ়িছ? মাৰ এটা কথাই কেৰপাদা, মাইকেলক এছিষ্টেণ্ট লৈছোঁ দাচোন, তাক কিবা মোৰ ভাল নালগা হৈছি হা। কিয়? হলাদাৰ দৰে সিও শিয়াল বুদ্ধি গেলা লৈছি। মাইকেলে? অঁ, তোমাতকেতো সি শিয়াল নহয়, তুমিও কম বস্তু, সাতটা শিয়ালৰ বুদ্ধি তোমাৰ ভিতৰত আছে। এই বান্দাৰ, বৰৰ পাই পাই মোক গালি পাৰিম বুলি আহিছা নাকি? নহয় হা, কথাৰ কথাটোহে কৈছোঁ। কালি এক পোৱা মাছ আৰু ফুলকবি দিলি, তাতে ইমান আফচোচ কৰিব নালাগে নহয়। আফচোচ কৰা নাই হা, এই মাইকেলৰ খেয়াল বুদ্ধিটো নাচকীয়া। তোমাৰ লগত কিবা এটা ভাল লাগে, তাৰ লগত মই বাধ্যত পঢ়িয়ে থাকোঁ। তোমাৰ যদি ৰেকৰ্ডটো ভাল হ'লা হয় নহয়, তোমাকে কামো সদায় নিলোঁ হয়। চাধা লোৱা। অ' কি কৰি আছে হে? অ' বাইদেউ, আহক আহক। কি কৰিছি? কিনো কৰিব আৰু, ভাতৰ কাৰণে ৰেডি কৰি আছোঁ। ঠিকে কৰিছি দক, খাবাতো লাগবই, মই ঘৰত এনেই আছিলোঁ, বোলো একপাক খবৰ কৰি আহোঁ। ভালে কৰিলে দিয়ক, আপোনালোকৰ গাঁৱত মানে আপোনালোকৰ ঘৰতে আছোঁ, মোক খবৰ খাতি কৰাটো আপোনালোকৰ দায়িত্ব। সেই ধৰিতো আহিছোঁ। অ' আমাৰ এখেতে আৰু মই আপোনাৰ চব খবৰে ৰাখোঁ, কালি সন্ধ্যাবেলা যে আপোনাৰ খং উঠিছিল সেইটো কথা আমি জানো। সেই ধৰিতো চুতীয়া মাষ্টৰক মাতি পঠাইছিলোঁ। চুতীয়াটাক মতাই আনিছে? আপুনি নিজে আহা বুলি ভাবছিল না কি হে? নিজে আহা নাই, আমি মাতি পঠাইছিলোঁ, আপোনাক অলপ বুজাবা। কিবা বয়া কৰিলোঁ না কি হে? একো ভাল কাম কৰা নাই, মিহিৰাম চুতীয়াক মতাই আনিছে মোক বুজাবলৈ। কি হৈছে মোৰ? মিহিৰাম চুতীয়াই মোক কি বুজাব কওকচোন। এ নহয়, আমি দুটাই অলপ ভয় খালোঁ, আপোনাৰ আৰু খং উঠলি, ৱালত গোটে ঘূৰিছে চুইছে দেই নহ। যাওঁ দক, মোৰ গোটেই বহু কাম পৰি আছে। হাদিছে দে, দালি মোক ভালকৈ এসাঁজ খুৱাইছে দে। মাছ কিমান আনিলা? অ এনে এনে দুটা ভাওনা চাম। ডেৰশমান হ'ব। আৰু আৰু এই এখনি মেন এটা ওলকবি। এক পোৱা হ'ব দা, আৰু একো আনা নাই? অ আছে ৰ, এই ফুলকবি দুই মুঠা থৈ না, অ ভালকৈ খাইছোঁ দে। ৰাতি ওলকবি দি এটা ভাওনা ৰান্ধি খাইছোঁ, আৰু ইটা এই ফুলকবি দি এটা ভাওনা ৰান্ধি খাম, দৰে নামত দুই সাজ। অ পেহী, তাৰ নামত খত দৰকাৰ নাই, দুই সাজ মোৰ নামতে খাইছ বুলি ধৰি ল'বা, মোৰ চব বুজা আছে। দহ টকাই দি এনাহান দুটা ভাওনা আনছি, আৰু দহ টকাই দি ফুলকবি ওলকবি মিলি আধা কেজি আনছি, আৰু আঞ্জা পাচলি আনলি সত্যৰ ৰমণী হাতে ধন্যবাদ এনাই দে, তাৰ বিশ টকাতে কাম চাফা, বিশ টকাটো ময়ে দিছোঁ। এই দালি পৰৰ বাৰীৰ ভাংনাই দি হবিচ কৰিলাম। এ হওক দে বাপা, কাৰ কি কিমান পইচা গৈছি মই নাজানো, কিমান পইচা গৈছি তাকো নাজানো, ইটা মুঠতে দালি আনি দিছি মই তাকে জানো, বাছাৰ ভাল হওক আৰু তলো ভাল হওক। এ ৰাতিপুৱাই আহিছা একাপ লাল চাহ খাবি দেখিব।
দে ব। এই ডালি কি ভাইরাস লাগা বস্তু আই মানুহ মাৰতাৰ কৰি দিব। মই মনে মনে ঢুকা বুলি নাভাবি কিবা এটা ক'লে শুনিব লাগে। হাজাৰ হওক তই মোৰ ল'ৰা, বাপেকটো হয় মই কিবা এটা ক'লে তই শুনিব লাগে। ঐ দেউতা, ঐ দেউতা, ঐ তোক মই হাতযোৰ কৈছো, তই এইবোৰ কি কথা কৈছ? ঐ তোৰ মই কোনটো কথা নুশুনাকৈ আছো? হৰমায়াৰ লগত বেয়া হৈছ আৰু ভাল হোৱাৰ দৰকাৰ নাই। একো ভাল হোৱা নাই মোৰ হৰমায়াৰ লগত। যোৱাকালি ৰাতি তাইৰ ঘৰলৈ গৈছিলি কিয়? মেনেজ কৰি থৈ আহিলোঁ, অন্তত যাতে আৰু মোক নেমাতে। ঘৰলৈতো দৰকাৰ নাছিল নহয়, কপচত থানালৈ যাব লাগিছিল। তোৰো যে কথাবিলাক আৰু পায়, আমি ভোলাকৈ পাই নেকি যে আমাক থানালৈ মাতিব আৰু আমি গুচি যাম? আমি আছামী নেকি? আমাৰ কিমান সন্মান নাই? আছে কিন্তু একো কিন্তু নাই। ঘৰলৈ গৈছোঁ, চাহ খাবলৈ দিছে, গপচত চাহ খাইছোঁ, থানালৈ মাতিবলৈ মানা কৰি থৈ আহিছোঁ, চাহ খোৱা কাপটো ধুবলৈ দি গুচি আহিছোঁ। তাই মানিছে জানো? নেমানিব। বাপেক চৈধ্য পুখহে মানিব, নেমানিব। আয়া কিয়া মাচ্ছাই, তোর নিচিনা ফালতু নাই। হেটো কবা মাচ্ছা, সঁচা কথা কলো, মানুষ ফালতু হল সীমা থাকে। তোর দরে পয়সার লেতরা মানুষ মই দেখা নাই। হেমান উপর কথা নকপিয়া মাইকেল, তই নিজে কি ভাবি চাইছা না? তই এটা অকস বস্তু। ও যি কি নহক, মই পয়সার লেতরা নহই। পয়সা থাকলিহে তোর? তোর পয়সাই নাই, পয়সা থাকলিহে লেতরা বা সাফা হবি। ও বেশি দাঁত নাটকাবি, একশর মারিম গতাই দাঁত জট জটকে সরি পড়ব। কোনিয়ে তোর দাঁত গজা নাই? এ ডালি খন তুলি নানবি, বেশি করলি তোক পেছনত সুমে লই ঢাকান দি পাঁচ ছয়টা হুইসেল দি ও গেল গেলে উঠে দিন। গমে নাপি মই সিমান কষ্টই নকরু, তোর মুখখান প্লাগত সুমে দি সুইচ দি পুরি ফেলা মায়ে। পুরি ফেলাবি? পুরি ফেলাক গেলি গেলি। মই মেসুয়াই ফল, মই মেসুয়াই জতা দেখি চিন পনাই কাজ জতা ফল দে জতা পাত দি কি হৈছি দন্দ। হা ঐ ইফলা ইফলা কি হৈছি আই? হা ঐ নিজৰ মাজত, নিজৰ বন্ধুৰ মাজত কাইজা কৰি কোনি মৰে আই? মিল মামলাত থাকবা লাগে। কি হৈছিলো দন্দৰ কচোন ক, কি তুমি মাজত নামাতবা? ইয়াক আজি মই চেলে দিম, মই টুকুৰা টুকুৰি কৰি দিম। ৰাহাই বাবা হাৰে, বাজান গৰুৰ নিচিনা হিংকা হিংকি কৰি মৰিবি নেকি আই? হা ঐ হৈছি কি ঘটনাটো মোক ভালকৈ বুজি কচোন, মই সমাধান কৰি দিম নহয় ফল। দেখো দে শুনা, হ'ব হ'ব হ'ব, সব বুজি পাইছো, সব বুজি পাইছো, বেছি বুজাব নালাগে মোক। এটা কাম কৰ, তোৰ আজি পালা। কি মোৰ পালা? হে তোৰ পালা। ঐ কালি তই বাজাৰহে উল্লি, সব বস্তু বাহানি তই ইয়ে কিনিলা। হ্যাঁ ভাত সাজ খোৱালা কোনো কিবা ই, আর তই উপাত্তের নাম তো ললি মোর পয়সা দি। মই সেই বাদ দিয়ে বেশি নুবুঝাবি, স্কেটিংয়ের কথাগুলো নুবুঝাবি হে মোক ফাল। ঐ তই এটা কাম কর, তই এটা 1,20,000 দি, আর সাইকেল তই 20,000 তো ল, আর তই বস্তু বাজার কর, বাজার করে টনচকিক তই ভাত সাজ খো, বুঝছ না? নাই ঐ দি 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 পয়সা দি দি দে উইলো নেদা একেবারে ফাল দি। এটা কথা কিন্তু খুড়া, মোর দরে নিবে লাগবো দুটা মা, এটা ফুলকবি, এটা ওলকবি, আর ধইনাও দুমুঠা আছে। মই এটা মূলাও নিম, বঢ়িয়া অন্ডাওয়ে, আর এটা বিলাহিও নিম। বঢ়িয়া অ বঢ়িয়া বজা। ঐ বাপাই এটা কাম করবি শুন, ঐ পাল্লি এটা তিহালো বিয়াই, চাটনি খান বনাম, চাটনি খান ভাল হবো। মরিল ওই নিজের হাতের পায়ে ভরবা লাগবে আজি ফল। রবসন কেবা কিয়া ওর মায়া, এবার থানালে যাবসুন। মই কিয়া, মই তো একো দুখ, একো দুখ করা নাই, কিন্তু এবার থানালে আহিব, মানে মই আপোনাক এটা দায়িত্ব দিম। মুখ মুখ হেল্প এটা কৰি দিব লাগে, মানে খবৰ এটা দিব লাগে। কি খবৰ? হ্যাঁ সব থানাত কম, দৌড়াদৌড়ি অকণ কৰিব লাগিব পাৰে, কিন্তু সব খৰচ থানার। আবেলি আহিব। ইতা জাম নাকি? মই কৈছো নহয় এতিয়া মই অলপ বিজি আছো, আবেলি যাব। আর শুনক, এই রামেশ্বর সুতিয়াক লগ পালে কব
পুতেকক লৈ যাতে থানাত হাজিৰ হয়। আমি আনিব লাগিলে কিন্তু কথা বেয়া হ'ব। ইমান এটা পাইছা কিয়া? 20 টকাটো লৈ আহিলেহে নহ'ব, বাজাৰ কৰি নি পেহীক নি খুৱাবই লাগিব। এই জালি, মই তোৰ তোৰে পইচাৰ আক্ৰোশী নহয় আই, মই পেহীক ও সাজৰ বেলা বাজাৰ কৰি দিম। তই ইমান খুজি থাকিবাৰ দৰকাৰ নাই, বিশ্বাস নহয় যদি পেহীৰ তাকে ৰাতি যাই সুধি ল'বি। ইটা নেদা, ইটা ক'ৰ পৰাই দিম, ৰাতি বাজাৰ কৰি দিম। এটা কথা কিন্তু, মোৰ দৰে নিবি 2টা ভাঙা মাছ? মই ৰোল চানা 2টা নিম, ওলকবি 1টা, ফুলকবি 1টা। মই 1 ডজন বান্ধাকবি নিম, আৰু লগত বিলাহী আৰু মূলাও নিম। ধৰিনা ধৰিনা, তই 2 মুঠা নিছা, মই 5 মুঠা নিম। ঠিক আছে, কথামতে নিলি ভাল হ'ব। ইতা জোল কগে কিয়া কতৰ তলত কাম থাকা বুলি কোৱা নাছিলো? কি হ'ল? অহ মাই গড, পাৰি আছিলো আই তা নমুনা। জলিতা জোল কিনো কৈ হে ভাল, ও তার মানে এন্দ্রঘর খালি না খুইডো আছে, এক কোনোবা হেনো তীর্থ ভ্রমণ লৈ নিব, 2 দিনতে যাব কই। আ বুঝছো, ইতা মুঠতে হাইদা খালি শূন্য। ভোলা ডাঙরি আজি আহিব? নাই ভাও পারে হেরি, তার কথা মই জানো দক, তা কাবার ধরক ভোজর খবর বালা, তাতে ভোজ হব। ও ভোজত বহি গেল, এনে তো হি নিজে এটা ভোজর খাইয়ে। ও ভোজ খয় নয়, পিছদিনা বাহি ভোজ হি মারি থই হো দনা মারার জম হে। নহয় নহয় নহয়, আহিবই আজি খাটাং, আগৰ কথা বেলেগ আছিল, এতিয়াতো বেপাৰ এখন কৰাই দিয়া। বাদ দহে তাৰ বেপাৰ, হেৰি আপুনি মোতকে তাক বেছিকৈ জানে। নাই মই জানো বুলি কোৱা নাই দিয়কচোন, মানে কোৱা কথা খাইহে ক'লো, আজি আহিবই। নাই নাহে নাহে, আপুনি মোৰ লগত বাজি মাৰিব পাৰে, মাৰক 10 টকা 10 টকা বাজি মাৰক। এ নাহে, মই বাজি চাজি নামাৰো দেই। নৰে বাজি মাৰিব নৰে। কঁঠাল গুটিয়ে ভোলা ডাঙৰীয়া নাহিলে ভাল পায়, মতলবটো বেয়া নেকি? এই সুযোগতে চাফা কৰিব নেকি? নাই বেছিলে আইডিয়া ভাল নহ'ব। আপুনি যাব দেই, মোৰ কাম এটা আছে। হে ধৰা বাজি মাৰিবি মোৰ লগত, নৰা বাজি মাৰিব নৰা, ফল জানো নহয়। বৰলা কাই ঐ বৰলা কাই, বৰলা কাই, ছোৱালী দেখিলে পচন্দ লাগি যায়, পচন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই, বৰলা